নমস্কাৰ আপোনালোক সকলোকে নেহাপাৰা ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো চাগে ভালে আছে মই ভালে আছোঁ তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক আপোনালোকে শেষলৈকে চাই গৈ থাকিব আজি মই বনাবলৈ গৈছোঁ এই ডেই ইন মাই লাইভ ইউটিউবৰ কাৰণে লাষ্ট ব্লগ দিছিলোঁ পূজাৰ সময়তে পূজাৰ ব্লগ আছিল আৰু এতিয়া বাজিছে চাৰে নটা ভণ্টি স্কুললৈ গ'ল তাৰপিছত মই ভাবিছোঁ আজি এই ডেই ইন মাই লাইফকে বনাওঁ আজি যিহেতু ক'বলৈ যোৱা প্লেনিং নাই এনেকুৱা কোনো ধৰণৰ সেইটো কাৰণে মানে ভাবিছোঁ ঘৰুৱা কামৰে এটা ব্লগ বনাওঁ আৰু এতিয়া মই চাহ বনামগৈ আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই গৈ থাকিব এয়া এতিয়া চাহ বনাবলৈ আহিছোঁ আজি চাহৰ লগত থাকিব মালপোৱা মালপোৱা আৰু এয়া পিঁয়াজ আৰু জলকীয়া মই মিহি মিহিকৈ কাটি থৈছোঁ আৰু সেইফালে আটা গুড়ি তাৰপিছত মালপোৱা বনাই লোৱাৰ পিছত মানে চাহ খাই লোৱাৰ পিছতে ভাত বনাব লাগিব আৰু আপোনালোকে বেগানত চাগে চাউণ্ড খুন্দিছে গছ কাটিছে ওচৰত আপোনালোকে চাউণ্ডটো ইগন'ৰ কৰিব আৰু আপোনালোকেতো সকলোৱে জানেই মালপোৱা বনাবলৈ আৰু মই এয়া বেকিং পাউদাৰো দিম মালপোৱা আৰু এইটো কোনো ৰেচিপি ভিডিঅ' নহয় দেই মানে যিহেতু এই ডে ইন মাইন লাইছো মই আজি দিনটো কিনো কৰোঁ আপোনালোকক সকলোখিনি দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই লৈ থাকক এয়া মই এতিয়া কেৰাহীত তেল দিছো এয়া মালপোৱা বনাই হৈ গ'ল এয়া মালপোৱা আৰু এইফালে চাহ এয়া চাহ খাই ল'লোঁ আৰু এতিয়া মাছৰ তৰকাৰী বনাম আজি ফাৰ্ষ্ট টাইম জীৱনত মাছৰ তৰকাৰী বনাবলৈ লৈছোঁ মানে মা গাটো বেয়া সেইটো কাৰণে মা শুই আছে সেইকাৰণে মোক কৈছে তই বনা আজি যিহেতু মই এই ডেইন লাইফ বনাইছে ভাবিছোঁ মাছৰ তৰকাৰীখনো বনাওঁ আপোনালোকক দেখুৱাওঁ কিন্তু মই একদমেই নাজানো মাছৰ তৰকাৰী বনাবলৈ মায়ে শিকাই মানে মোক অকণমান শিকাই দিছে আৰু কেনেকৈ কি বনায় তাকে চাওঁ ট্ৰাই কৰি ফাৰ্ষ্ট টাইম একো নাই বাৰু শিকি যাওঁ তেতিয়া শিকি মানে চব বস্তুটো শিকিবই লাগে ন সেইটো কাৰণে ভাবিছোঁ আজি ফাৰ্ষ্ট টাইম বনাওঁ আজি বেয়া হ'লে কি হ'ল কাইলৈ আকৌ বনালে ভাল হ'ব সেইটো কাৰণে যিয়ে নহওক আজি মই মানে বনাওঁৱে আৰু মানে কেনেকৈনো বনাই চাওঁ আৰু মই চবতকৈ ভয় কৰোঁ একদম মাছ ভজা কামটোৱেই এতিয়া ভাজিব লাগিব আৰু এয়া মাছটো ৰৌ মাছ হয় ৰৌ মাছ লৈছে আৰু এয়া আজি ৰৌ মাছ বনাম জাতিলাও আৰু বিলাহী দি এয়া এতিয়া মাছত হালধি আৰু নিমখ সানি লৈছোঁ এইটো কেৰাহিত মাছ ভাজিছো আৰু এইটো কেৰাহী পাতি দিছো মানে ইয়াত দালি বনাব লাগিব ৰিমকীয়া মানে মাছ খাই বেয়া পায় তাৰ কাৰণে দালি বনাব লগা হৈছে এক্সট্ৰাকে আৰু লগত কাপোৰো ভাজিব লাগিব ফুটে বুলি ভয় লাগে গাড়ীত তিনি ফ্ৰাই কৰিলো আৰু এতিয়া চাৰি কণমান ফ্ৰাই কৰিব আছে আৰু আৰু বহুত গৰম লাগিছে গাড়ী একদম মাছ ফ্ৰাই কৰা কথাটো একদম ধেমালি নহয় দেই এতিয়া মাছৰ তৰকাৰীকণ বনাবলৈ লৈছো আৰু কি হয় ঠিক নাই গাইছ দালি পাপৰ ভাত তাৰপিছত আকৌ মাছ ভাজি চব হ'ল এতিয়া সেয়া তৰকাৰী বনাই আছো আৰু এইটো যিহেতু মই টেঙা তৰকাৰী বনাইছো সেইটো কাৰণে মানে পিয়াজ দিয়া নাই এয়া মাছৰ তৰকাৰী বনাই হৈছে আৰু গাই চঠনি ভাত খাই পালে দুপৰীয়া শুলো মানে গাটো অকণ বেয়া লাগিল কিন্তু আবেলি সময়ত মানে ইনষ্টাগ্ৰামৰ কাৰণে ৰিলচ বনোৱা কথা আছিল কিন্তু মানে গাটো বেয়া লাগিল যে সেইটো কাৰণে মই চাৰে পাঁচটা মানতহে সাৰ পাইছো আৰু এতিয়া বাজিছা আনটা তাকে ৰাতি কাৰণে এতিয়া যা যোগাৰ কৰিব যাওঁ আজি ৰাতিলৈ বনাম অ ডিঙৰ তৰকাৰী তাকে এতিয়া বনামগৈ এয়া মই এতিয়া ভাত খাবলৈ বহিছোঁ আৰু খাই লওঁ দহটা মানে আৰু আজিলৈ এই ব্লগটো ইমানতে শেষ কৰিছোঁ আপোনালোকে যদি চাই ভাল পাইছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু আজিলৈ আহিব দেই বাই বাই নেক্সট ব্লগত লগ পাই আছোঁ